पुलिस वगैरह ही नीचे ভাইজান পুরো লাঠি লই লৈছো ওই বহুত মানুহ বহুত মানুহ ভাইজান বহুত মানুহ পুলিশ গাড়ি ভাঙিছে এনেকুৱা হৈছিলে প্ৰথম যিখিনি মানে এফেকচন হৈছিলে সেইখিনি চাৰ্ভে কৰিব গৈছিলে আৰু যিখিনি মানুহ খালী হৈ আছিলে সেইখিনি মানে ইয়াৰ পৰা খালী কৰিবৰ কাৰণে কোব গৈছিলে তেতিয়া তাৰমানে কি কৰিলে মানে অশান্ত পৰিৱেশ সৃষ্টি কৰি সিহঁতে মানে দৌৰাই দৌৰাই মানুহবিলাকক মানে দাঁতি জোং লৈ আহিছে শিলগুটি মাৰিছে মানে বহুত কেইটা চাইডৰ পৰা ঘেৰি ললে ঘেৰি লোৱাৰ পিছত শিলগুটি মাৰিছে লাষ্টত মানে পুলিচে উপায় নাপায় আৰু ব্লেংক ফায়াৰ কৰিব লগা হৈছে মানে তাৰপিছত আৰু তাৰপিছত শিলগুটি মাৰিছে তাৰপিছত দৌৰি দৌৰি পলাব লগা হৈছে তাৰপিছত ফৰ্চ আছিলে ফৰ্চে অলপ মানে বেকআপ দি পেলাই লৈ আনিলে আৰু কিমান যায় আপোনাৰ মেক্সিমাম পাঁচ ছয় যায় সেনেকুৱা হেৰি চলাইছে বহুত চলাইছে মানে দুই চাইডেও মানে চলাব লগা হৈছে বহুত চাইডৰ পৰা আহিছিলে প্ৰশাসনৰ লোকো ওলাই আহিছে আৰু বেকআপ ফৰ্চ লাগিলে মানে বেকআপ ফৰ্চো মানে পিছলৈকে গৈ পাইছে তাৰপিছত তথাপিতো মানে আৰু পুলিচৰো বাছ মানে দুখনমান ভাঙিছে চাগে ঘটনাটো তাৰমানে আমি ইলেকশ্যন কৰি থাকোঁতে ইফালে আমি ভালকৈ কৈ আছো কথাটো যে আপোনালোকে মানে চৰকাৰী মাটিত যিখিনি আছে সেইখিনি যাতে আপোনালোকে বস্তু বাহিনীখিনি সিহঁতে ৰাখিছে প্লাছ তাতে এটা সৰু সৰু টেম্পুত আনি সিহঁতে মানুহখিনি উঠি যোৱা সেইকাৰণে আমি কৈছিলোঁ ইহঁতক মানুহখিনি উঠাই যোৱা আৰু সিহঁতে তম্বু চম্বুবিলাক আমি ভাঙি দিছোঁ আৰু ঘৰৰ বস্তুবিলাক অলপমান ছাইড কৰি দিছোঁ ছাইড কৰি দিওঁতে সিহঁতে এজন এজনকৈ মানুহ মানুহ তাৰমানে পূৰা একদম ভৰ্তি হৈ গ'ল হৈ সিহঁতে তাৰমানে একদম হামলা কৰি দিছে আমাক অহাৰ সময়ত তাৰমানে পিছত সিহঁতে লাঠি টাঙান লৈ গোটেইবিলাকে একেবাৰে খেদি খেদি আহি আছে পুলিচ বাহিনী আমাৰ হেৰি আছে সিহঁতে অকণমান প্ৰটেকশ্যন দিলে ফায়াৰিং আমাৰ কৰা গ'ল ব্লেংক ফায়াৰ কৰা গৈছে তাৰপাছত আমি ঠিক ফিল্ড ফিল্ড পোৱাৰ লগে লগে সিফালে ওপৰেদি ৰাস্তাইদি আকৌ সমানে পুলিচৰ গাড়ী কেইখন ভাঙিলে পুলিচৰ গাড়ী দুখন গাড়ী পূৰা হেৰি কৰিছে গ্লাছবিলাক ভাঙিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ